নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ আপোনালোকৰ ভালনে বাৰু মই আজি এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকেও বনাই খাই বাৰু মইও আজি বনালো অকমান শেয়াৰ কৰিম পিঠাগুড়িৰে বনাম পিঠাগুড়িৰে মিঠাই নিচিনা হ'ব পিঠাগুড়িৰে মিঠাই বনাম কেনেকৈ বনাম অকমান শেয়াৰ কৰিম চাবচোন কেনেকৈ বনালো এয়া পাউডাৰ গাখীৰ লৈছো কোকোনাট পাউডাৰ লৈছো এয়া পিঠাগুড়ি লৈছো এলমন্ড লৈছো এইকেইটা আৰু এইকেইটা কাজু লৈছো আৰু অলপ চেনি লৈছো আধা কাপ চেনি এতিয়া বনাম মই প্ৰথমে মই পিঠাগুড়িখিনি দিছো এয়া পাউডাৰ গাখীৰ এয়া কোকোনাট পাউডাৰ এয়া চেনি ভালদৰে মিক্স কৰি লওঁ এতিয়া এলমন্ড আৰু কাজু কেইটা অকমান ঘিউত ভাজি লওঁ এয়া অকমান ঘিউত ভাজি লওঁ এয়া ঘিউ 1 চামুচ লৈছো অকমান ভাজি লওঁ গোন্ধটো ভাল হয় ভাজি ললে ভজা হৈ গ'ল মই অকমান এতিয়া সৰু সৰু টুকুৰা কৰি লম এইটোত খুন্দি এয়া কাজু আৰু এলমন্ড অকমান টুটি ফুটি দিছো ভালদৰে মিক্স কৰি ললো এয়া 1 চামুচ ঘিউ দিছো বেছি ঘিউ নিদিওঁ এতিয়া মই এয়া কোকোনাট মিল্কেৰে ভালকৈ মাৰি লম খুব টেষ্টি হ'ব এই লাড্ডু কেইটা একদম মিঠাই খোৱা যেন পাব আপোনালোকেও বনাব আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে চেনেলটো সাবস্ক্ৰাইব কৰিব কমেন্ট কৰিব কেনেকুৱা হৈছে লাইক কৰিব শেয়াৰ কৰিব কালাৰ অলপ দিছো অকমান ডিজাইন কৰি দিম মিঠাই নিচিনা দেখা হ'ব এইখিনি অকমান কালাৰ দি লৈছো এতিয়া অকমান বাটাৰ পেপাৰ লৈছো এখন অকমান তেল মচি লৈছো তেল মচি লৈছো অলপ নহলে লাগি যাব পুৰাখিনি প্ৰথমতে মই কালাৰিং লাড্ডুটো দিছো অকমান এনেকে বেলি ল'ব লাগিব বাটাৰ পেপাৰ দি নহলে লাগি যায় এয়া 4 কোণীয়া শেপ এটা দিছো আৰু এতিয়া মই হোৱাইটত বনাম এনেকুৱা 4 কোণীয়া শেপটো এতিয়া মই গোল গোল কৰি লাড্ডুৰ আকাৰ দিম দুটা কালাৰ উঠিব এনেকৈ বৰ ধুনীয়া দেখিছে
এয়া পিঠাগুড়িৰ মিঠাই আপোনালোকেও বনাব কেনেকুৱা হৈছে কমেণ্টত জনাব দেই আজিলৈ আহিছোঁ নমস্কাৰ